নমস্কাৰ বন্ধু-বান্ধৱীসকল, মই ৰঞ্জুনে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ ভোৰতাল নৃত্য আৰু তাৰে কিছু কথা। যদি মোৰ কিছু ভুল হয় আপোনালোকৰ ওচৰত মই ক্ষমা প্ৰাৰ্থী আৰু ভুলবোৰ আঙুলিয়াই দিব বুলিও আশা ৰাখিলোঁ। গতিকে আহকচোন ভিডিঅ'টো তেনেহ'লে ষ্টাৰ্ট কৰোঁ। বাৰেৰহণীয়া সংস্কৃতিৰে ভৰপূৰ অসমৰ নৃত্যসমূহৰ ভিতৰত অন্যতম এটি মনোৰমা অসমীয়া সংস্কৃতি হ'ল ভোৰতাল নৃত্য। নামনি অসমৰ বৰপেটা সত্ৰত নৰহৰি বুঢ়াভকত আৰু মহানন্দ সূত্ৰধাৰ আদিয়ে এই তাল সহিত বিভিন্ন ভংগীমাৰ যুক্ত নৃত্যটি কামৰূপ অঞ্চলসমূহৰ প্ৰচলন হৈ থকা বীৰ নামৰ আধাৰত সৃষ্টি কৰিছিল। ভোৰতাল নৃত্যৰ বৈশিষ্ট্য ২ পৰা ১০ বা ১২ বা ততোধিক শিল্পীয়ে দলীয়ভাৱে প্ৰদৰ্শন কৰে। নাগাৰা বাদ্যযন্ত্ৰৰ চেৱে চেৱে ভোৰতাল নামৰ তাল ঘূৰাই বিভিন্ন প্ৰকাৰৰ ভংগীমাৰে আৰু নৃত্য প্ৰদৰ্শন কৰাটো এই কৃষ্টিৰাজিৰ মুখ্য বৈশিষ্ট্য। এই নৃত্যটিৰ আটাইতকৈ মন কৰিবলগীয়া বৈশিষ্ট্যটি হ'ল যে ভোৰতাল নৃত্য পৰিৱেশনকাৰীসকলে তাল বজোৱাৰ চেও ধৰি নৃত্য পৰিৱেশন কৰে, অৰ্থাৎ তালত আঘাত নকৰে। ইয়াৰ পৰিৱৰ্তে তালৰ যি শব্দ হয় সেয়া বাদ্যযন্ত্ৰ সংগতকাৰীসকলেহে বজায়। ভোৰতাল নৃত্যৰ লক্ষণ হ'ল হাতেৰে তাল ঘূৰোৱা, জটিল দেহ ভংগীমাৰে বিভিন্ন পাক আৰু ভংগীমাযুক্ত উঠা বহা আদিৰে মঞ্চ পৰিক্ৰমা কৰে। ইয়াৰ উপৰিও ২ হাতেৰে তাল সহিত বিভিন্ন হস্ত প্ৰদৰ্শন যেনে ঝুমুৰা, হায়েৰে, প্ৰণাম আদি। সত্ৰীয়া নৃত্য মাটিৰ আখৰা ব্যৱহাৰ এই নৃত্যটিৰ এটি বিশেষ লক্ষণ। উৰা-ছটা, বহা-ছটা, মোৰাপা উপৰিও বৰ্তমান পৰিৱেশনত বিভিন্ন মাটি আখৰা এই ভোৰতাল নৃত্যত প্ৰয়োগ কৰা দেখা যায়। ড্ৰেছ আৰু জুৱেলাৰীৰ ক্ষেত্ৰত দেখা যায় যে এই নৃত্যত কঁকালৰ পৰা ওপৰৰ অৰ্থাৎ ডিঙিলৈকে বগা ৰঙৰ কুৰ্তা আৰু কঁকালৰ পৰা ভৰিলৈকে বগা ৰঙৰ ধুতি ব্যৱহাৰ কৰা হয় আৰু শিৰত সত্ৰীয়া গায়ন-বায়নে পৰিধান কৰা পাগুৰি আৰু অগ্ৰভাগত বকুল ফুলৰ মালা পৰিধান কৰে। ইয়াৰ উপৰিও শৰীৰত ডিঙিৰ পৰা কঁকালৰ তললৈকে পৰাকৈ এখনি চেলেং কাপোৰ পিঠিৰ ফালৰ পৰা কেপেৰীয়া ২ কান্ধৰ ওপৰেদি ব্যৱহাৰ কৰা হয়। মহাপুৰুষজনাৰ যি অপূৰ্ব সৃষ্টি ভোৰতাল এতিয়াও কিছু কিছু ঠাইত অসমৰ বহু লোক অজ্ঞ। সংস্কৃতি সাধক তথা শিল্পীসকলে এই নৃত্যটিৰ প্ৰসাৰৰ ক্ষেত্ৰত আগবাঢ়ি আহিলে নিশ্চয় নৃত্যটি অসমৰ সংস্কৃতিৰ অন্যতম অংগ হিচাপে চৌদিশে সমাদৃত হ'ব আৰু গোটেই বিশ্বত জিলিকি উঠিব। গতিকে ভোৰতাল নৃত্য আগবাঢ়ি যাওক, এই গোটেই বিশ্বৰ জিনক তাৰে কামনা আৰু মহাপুৰুষৰ যি আদৰ্শৰাজি সদায় এনেদৰে চিৰ প্ৰবাহিত হৈ থাকক তাৰে কামনা। সদৌ শেষত অকণমান আহকচোন ভোৰতাল নৃত্যটোনো কেনেকুৱা সেইটোকে উপভোগ কৰোঁ।
বন ভাবি বিহু বজা